হয় যোৱা 13 আগষ্টত একাংশ অনাঅসমীয়া ব্যৱসায়ীয়ে জিমি দাস নামৰ এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ পানজা খেলুৱৈক আক্ৰমণ কৰিছিলে আৰু তাৰ পূৰ্বেও বহু সময়ত এনেধৰণে অনাঅসমীয়া একাংশ লোকে ইয়াৰ থলুৱা লোকক আক্ৰমণ কৰা ঘটনা পৰিলক্ষিত হৈছিলে আৰু তাৰ পিছত এই 13 আগষ্টৰ ঘটনাৰ পিছতে শিৱসাগৰ বিভিন্ন জাতীয় দল সংগঠনে একত্ৰিত হৈ এটা সিদ্ধান্ত লৈছিলে যে ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা হ'ব আৰু আজি সেই অনুসৰি শিৱসাগৰ চহৰত বিভিন্ন জাতীয় সংগঠনৰ নেতৃত্বত ৰাইজ ওলাই আহিছে আৰু ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। ইয়াত দেখিছোঁ শিৱসাগৰৰ ঐতিহাসিক দলমুখৰ সন্মুখৰ পৰা উলিওৱা হৈছে বিশাল সমদল। মই ইয়াত আটাছো বিল আছিখানাৰ পৰা বিভিন্ন সংগঠনৰ নেতৃত্বসকল আছে, তেওঁলোকৰ পৰা জানিম। আটাছো কেন্দ্ৰীয় সভাপতি বসন্ত গগৈ আছে, তেওঁৰ পৰা জানিম কি কব। আজি শিৱসাগৰত খিলঞ্জীয়া স্বাৰ্থ বিপন্ন হৈছে, শিৱসাগৰৰ অসমীয়া নিজৰ জাতি মাটি ভেটি হেৰুওৱা উপক্ৰম হৈছে। সেই উপক্ৰম হোৱাৰ পৰিণতিত শিৱসাগৰৰ মাজমজিয়াৰ এগৰাকী আমাৰ জীয়াৰী তলগিৰি জীয়াৰীক বহিৰাগত বনিয়াই গাত হাত দিছে, কাপোৰ ফালিছে। তাক লৈ শিৱসাগৰ প্ৰতিবাদ হৈছে, তাক লৈ শিৱসাগৰ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে ৰাইজ ৰাজপথলৈ ওলাইছে। এইকাৰণে যে অসমীয়াৰ অস্তিত্ব শিৱ অসমৰ ৰক্ষা কৰিব লাগিব, খিলঞ্জীয়া প্ৰভুত্ব অসমৰ ৰক্ষা কৰিব লাগিব আৰু বহিৰাগত দপদপনি আমি ইমানতে শেষ কৰিব লাগিব। খিলঞ্জীয়া অসমীয়াৰ অস্তিত্ব ৰক্ষাৰ শেষৰখন সংগ্ৰাম আজিৰ পৰা শিৱসাগৰত আৰম্ভ হৈছে। এয়া ঐতিহাসিক শিৱদৌল প্ৰাংগণ। শিৱদৌল প্ৰাংগণৰ এই সন্মুখত আমি শপত গ্ৰহণ কৰি অসমৰ প্ৰতিটো জাতীয়তাবাদী সংগঠন ইয়াত একত্ৰিত হৈছো আৰু আজি আমি প্ৰণ লৈছো যিকোনো প্ৰকাৰে অসমত অসমীয়া জাতীয়তাবাদ জীয়াই ৰাখিব লাগিব, অসমীয়াৰ অস্তিত্ব আমি জীয়াই ৰাখিব লাগিব। ইতিমধ্যে স্বতঃস্ফূৰ্তভাৱে শিৱসাগৰীয়া ৰাজপথলৈ ওলাই আহিছে। এইখন সংগ্ৰাম শিৱসাগৰত আৰম্ভ হৈছে। শিৱসাগৰৰ পৰা পৰ্যায়ক্ৰমে যোৰহাট, ডিব্ৰুগড়, তিনিচুকীয়াকে আদি কৰি উজনি অসমৰ পৰা আমাৰ অসমীয়া অস্তিত্ব ৰক্ষা এখন শেষখন সংগ্ৰাম আমি আৰম্ভ কৰিছোঁ। কোনো কাৰণতে অনাঅসমীয়া দপদপনি আমি মানি নলওঁ। যিসকলে অসমত জাতীয়তাবাদ শেষ কৰিব বিচাৰিছে তেখেতসকলক আমি আজি দেখুৱাই দিম শিৱসাগৰৰ পৰা অসমীয়া জাতীয়তাবাদ কি। এয়া দেখিছে শ শ মহিলা পুৰুষ মহিলা সকলো শিৱসাগৰত বৰ্তমান উত্তপ্ত পৰিস্থিতি। শিৱসাগৰত এই ধৰণে শ শ লোক ওলাই আহিছে আজি সেই ঘটনাৰ বিৰোধিতাৰে। এয়া দেখুৱাইছো, এয়া হৈছে শিৱসাগৰৰ চহৰৰ মাজমজিয়াৰ দৃশ্য। আজি এক অভূতপূৰ্ব পৰিৱেশ শিৱসাগৰত। অনাঅসমীয়াই শিৱসাগৰৰ থলুৱা জনগোষ্ঠী জাতি জনগোষ্ঠীয় লোকক যি আক্ৰমণ চলাই আহিছে তাৰ বিৰোধিতাৰে এইধৰণে দেখাইছো। লোক ওলাই আহিছে, মই ভাষ্য লওঁ। এয়া দেখিছে, এয়া শিৱসাগৰ চহৰৰ পৰিৱেশ। মই আৰু জানিব বিচাৰিম তেওঁ কি ক'ব। চব শিৱসাগৰ তথা অসমত বহিৰাগত দপদপনি নচলিব, এই কথাটো শিৱসাগৰবাসী ৰাইজে স্পষ্ট কৰি দিছে। আজি স্বতঃস্ফূৰ্তভাৱে শিৱসাগৰবাসী ৰাইজ ওলাই আহিছে। এগৰাকী নাবালিকা ছোৱালীক ৰাজপথৰ মাজত মাৰপিট কৰা হৈছে। বহিৰাগত বনিয়াৰ যি দপদপনি, এই দপদপনি বন্ধ হ'ব লাগিব। আজি শিৱসাগৰৰ প্ৰতিখন অসমীয়া অনাঅসমীয়া যি দোকান আছে, দোকান বন্ধ কৰি দিয়া হ'ব। স্বতঃস্ফূৰ্তভাৱে অসমবাসী ৰাইজ ওলাই আহিছে, শিৱসাগৰবাসী ৰাইজ ওলাই আহিছে। শিৱসাগৰ ৰাজপথত খিলঞ্জীয়া ৰাইজ ওলাই আহিছে। ইয়াত দল সংগঠনৰ বিভিন্ন জাতীয় দল সংগঠনৰ নেতৃত্ব অনাগত সময়ত লক্ষ্য হব এই প্ৰতিবাদ কিমান দিনলৈ চলিব। কিন্তু এই মুহূৰ্তত আজি জনাব বিচাৰিছো যে শিৱসাগৰত যাতে কোনো ধৰণৰ বহিৰাগত লোকে যাতে থলুৱা জাতি জনগোষ্ঠীয় লোকৰ ওপৰত যাতে আক্ৰমণ নচলে তাৰ বাবে এই ধৰণে আজি সমদল উলিওৱা হৈছে শিৱসাগৰ চহৰৰ মাজমজিয়াত।